नमस्कार बंधु बान्धवी সকল আজি আমি যাব লৈছো এটা বিশেষ ঠাইলৈ আহকচোন ভিডিওটো চাই থাকক এয়া আমি আহিছিলো বৰদুৱা থানলৈ মানে বহুত দিনতে আগবহাই থৈছিলো খৰাই ভাগ দিম বুলি তাকে আহিলো তিনিও এয়া আমি আহি আহি পালো হে এতিয়া তেল ধূপ চাকি কিবা কিবি লওঁ বুলি সোমালো দোকান এখনত চাকি ধূপ লৈ হ'ল তাকে আমি শৰাই ভাগ দিওঁগৈ বুলি আগবাঢ়ি গৈ আছোঁ দেখিলোঁ যে বৰদোৱাখনত বহুত মানে নতুন নতুন বিল্ডিং বনাই আছে কাম সম্পূৰ্ণ হোৱা নাই আৰু এয়া আমি পালোহি পাই পেলাই অলপ বহি লৈছোঁ এতিয়া আৰু শৰাই দিবলৈ কুপনখন কাটি লওঁ এতিয়া নাম প্ৰসংগ আৰম্ভ হ'বই হ'ল তাকে ইয়াত ধুনীয়াকৈ কট ধাৰি পাৰি থৈছে আমিও তাতে বহি ল'লোঁ আৰু প্ৰসাদ বিতৰণ কৰিলে প্ৰসাদ লৈ গৈ আমি এতিয়া দৌললৈ যাম আৰু এই দৌল মন্দিৰ আহি পালোহি ইয়াতো নাম প্ৰসংগ শেষেই হ'ল আৰু আমি আহি পোৱালৈ